নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে খণ্ডীয়ৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা খণ্ডীয়ৰ কেইবাটাও খবৰ একেলগে যুগুতোৱা হৈছে। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। খাংদং বান্ধে এৰিছে ইতিমধ্যে পানী, ৰাজ্যৰ ভিন্ন প্ৰান্ত এতিয়া প্লাবিত কৰি পেলাইছে। খাংদং বান্ধে এৰিছে এতিয়া পানী, এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কপিলীয়ে। কপিলীৰ পৰিস্থিতি অতিকৈ শোচনীয় হৈ পৰিছে। কপিলী এতিয়া হুৰা হুৰে পানী বাঢ়িছে। কাৰ্বি লাংপুই জলবিদ্যুৎ প্ৰকল্পৰ পিছতেই এৰি দিয়া হৈছে খাংদং বান্ধৰ পানী। খাপখনকৈ গেটেৰে এৰি দিয়া হৈছে পানী ইতিমধ্যে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। ক্ৰমাৎ ভয়ংকৰ হৈ পৰিছে পৰিস্থিতি। নিশাৰ ভিতৰত বৃদ্ধি পাইছে কপিল নদীৰ জলপৃষ্ঠ। এতিয়া কপিলপুৰীয়া ৰাইজে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে। নিশাৰ ভিতৰতে বৃদ্ধি পাইছে কপিলীৰ জলপৃষ্ঠ। টুমপেং অঞ্চলত ফেনে ফুটুকাৰে বাঢ়িছে কপিলীলৈ জলপৃষ্ঠ। কপিলীপুৰীয়া ৰাইজক সজাগ আৰু সাৱধান হৈ থাকিবলৈ প্ৰশাসনৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে। কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ পাছতে এতিয়া এৰি দিয়া হৈছে পানী, খাংদং বান্ধৰ পানী। এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছো, কপিলীপুৰীয়া ৰাইজ এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে। এতিয়া ওখ স্থানলৈ ঢাপলি মেলিছে এতিয়া কপিলীপুৰীয়া ৰাইজে, কিয়নো কপিলীত এতিয়া ফেনে ফুটুকাৰে পানী বাঢ়িছে। নেৰা নেপেৰা বৰষুণ অব্যাহত আছে। এবাৰ ধাৰাষাৰ বৰষুণ আৰু ধুমুহাৰ পিছতে দেখিবলৈ পোৱা গৈছে কপিলীৰ জলপৃষ্ঠ প্ৰতিটো মিনিটতে বৃদ্ধি পাইছে। পৰৱৰ্তী খবৰ, ৰাজ্যত আগন্তুক 5 দিনলৈ জাৰি কৰা হৈছে সতৰ্কবাণী। ৰেড এলাৰ্ট লগতে অৰেঞ্জ এলাৰ্ট, য়েল' এলাৰ্ট জাৰি কৰা হৈছে। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। সাৱধান হওক, কিয়নো ৰাজ্যত পুনৰ বতৰে কাল ৰূপ ধাৰণ কৰিব। ৰাজ্যৰ ভিন্ন প্ৰান্তত ধাৰাষাৰ বৰষুণ আৰু ধুমুহা হোৱাৰ সম্ভাৱনা আছে। আইএমডিৰ তৰফৰ পৰা অনাগত 5 দিনলৈ জাৰি কৰা হৈছে এই সতৰ্কবাণী। আজি 4খনকৈ জিলাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে। আজি ৰাজ্যৰ 5খন জিলাত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। 22খনকৈ জিলাত জাৰি কৰা হৈছে য়েল' এলাৰ্ট। পশ্চিম কাৰ্বি আংলং, নগাঁও, গোলাঘাট, হোজাই, কাৰ্বি আংলঙত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। ইফালে ধুবুৰী, দক্ষিণ খালমৰা, কোকৰাঝাৰ, চিৰাং, বঙাইগাঁও, গোৱালপাৰা, বৰপেটা, কামৰূপ, কামৰূপ মেট্ৰকে আদি কৰি বৰপেটা, নলবাৰীত য়েল' এলাৰ্ট জাৰি কৰা হৈছে। বাক্সা, দৰং, কামৰূপ মেট্ৰ, মৰিগাঁও, শোণিতপুৰ, বিশ্বনাথ, ওদালগুৰি, লখিমপুৰ, যোৰহাট, চৰাইদেউ, ডিব্ৰুগড়, তিনিচুকীয়াতো য়েল' এলাৰ্ট জাৰি কৰা হৈছে। 30 মে'ত 9খনকৈ জিলাত য়েল' এলাৰ্ট জাৰি কৰা হৈছে। ইফালে 25খনকৈ জিলাত 30 মে'ত য়েল' এলাৰ্ট জাৰি কৰা হৈছে। পৰৱৰ্তী খবৰ, ঘূৰ্ণী বতাহ ৰেমালৰ এতিয়া সংহাৰী ৰূপ। এবাৰ কাটাখাল নদীয়ে বুৰাই পেলাইছে হাইলাকান্দি। কাছাৰ হাইলাকান্দিৰ অৱস্থা অতিকৈ শোচনীয় হৈ পৰিছে। বিপদ সীমাৰ ওপৰেৰে বাগৰিছে কাটাখাল নৈৰ জলপৃষ্ঠ। যিকোনো মুহূৰ্ততে প্লাবিত হ'ব পাৰে হাইলাকান্দি জিলা। মিজোৰামত হোৱা ধাৰাষাৰ বৰষুণৰ পিছতে এতিয়া বৃদ্ধি পাইছে কাটাখালৰ জলপৃষ্ঠ। বিভিন্ন প্ৰান্তত চিগু চিগু অৱস্থাত হৈ পৰিছে মাতাউৰি। নৈপৰীয়া ৰাইজক সজাগ আৰু সাৱধান হৈ থাকিবলৈ প্ৰশাসনৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে, কিয়নো কাটাখাল নৈৰ জলপৃষ্ঠ এতিয়া বিপদ সীমাৰ ওপৰেৰে বাগৰিছে। ইফালে ৰঙা নদীত আবদ্ধ 2জন লোকক ইতিমধ্যে SDRF বাহিনীয়ে উদ্ধাৰ কৰিছে। ৰঙা নদীৰ বানত আবদ্ধ হৈ পৰিছে 2গৰাকীকৈ লোক। SDRF আৰু NDRFৰ উদ্ধাৰকাৰী দলে এই 2জনক ইতিমধ্যে উদ্ধাৰ কৰি আনিছে। উদ্ধাৰ হোৱা লোক 2জন জহিং অঞ্চলৰ চিমচিং কুঞ্জে আৰু অঞ্জুৰুচ চুৰিং বুলি ইতিমধ্যে জানিব পৰা গৈছে। ৰঙা নদীৰ প্ৰচণ্ড খুঁটত লোক 2জন আবদ্ধ হৈ পৰিছিল। তাৰপিছত এতিয়া কোভাল খুঁটৰ পৰা উঠাই লৈ অনা হৈছে এই 2গৰাকীকৈ লোকক। নিৰুদ্দিষ্ট চামচুন হৰৰ ঘৰ অৰুণাচল সীমান্তৰ জহিং অঞ্চলত বুলি ইতিমধ্যে জানিব পৰা গৈছে। পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে, ভূটানে এতিয়া পানী এৰিছে। প্ৰশাসনে ইতিমধ্যে 144 ধাৰা জাৰি কৰিছে। কাল ঘূৰ্ণী ৰেমালৰ সন্তাসৰ মাজতেই নামনি অসমলৈ এক ভয়ংকৰ ৰূপ, ভয়ংকৰ খবৰ আহিছে। ভূটানে যিকোনো মুহূৰ্ততে এৰি দিব পানী। ভূটানৰ তৰফৰ পৰা আন এক খবৰ আহিছে, কিয়নো যিকোনো মুহূৰ্ততে ভূটানে পানী এৰি দিব। সকলো বান্ধ খুলি দিবলৈ সাজু হৈ পৰিছে চুবুৰীয়া ৰাষ্ট্ৰ ভূটান, কিয়নো বিপদ সীমাৰ ওপৰে এতিয়া পানী বাগৰিছে।
বজালী জিলা প্রশাসনে ইতিমধ্যে 144 ধারা জারি করেছে। বুটানে পাড়ি এড়ি দিলেই প্লাবিত হব নামনি অঞ্চলের বিস্তীর্ণ অঞ্চল। সম্ভাব্য বিপদেরপা রক্ষা পড়বলে সুরক্ষা ব্যবস্থা ইতিমধ্যে কটকরিয়া করে তোলা হয়েছে। প্রতিটি বিভাগক খাজু আর কষ্টম হয়ে থাকবলে প্রশাসনের তরফেরপা আহ্বান জানা হয়েছে। কিন্তু কাল ঘূর্ণি রেমালর খন্তাকর মাজতেই নামনি আন একটা বেয়া খবর, কেন যিকোনো মুহূর্ততেই ভুটানে এতিয়া পানি এড়ি দিব। পরবর্তী খবর, 22 জুনেরপরা মা কামাখ্যাত অনুষ্ঠিত হব অম্বুবাসী মেলা। পুনর্বার জানাইছো, 22 জুনেরপরা মা কামাখ্যাত অনুষ্ঠিত হব অম্বুবাসী মেলা। আন এক খবর হয়েছে, উচ্চতম ন্যায়ালয়ে নিদিলে রেহাই, 1 জুনত পুনের জেললৈ যাব অরবিন্দ কেজরিওয়াল। এটা গুরুত্বপূর্ণ খবর মাজত মাতো আরো দুটা কই দিন, 1 জুনত পুনের জেললৈ উভতিব লাগিব দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল। শেহতীয়াকৈ উচ্চতম ন্যায়ালয়ে কেজরিওয়ালের জামিনের মেয়াদ বৃদ্ধির বাবে করা আবেদন খারিজ করেছে। জামিনের মেয়াদ আরো 7 দিন বৃদ্ধির বাবে কেজরিওয়ালের তরফেরপা আবেদন করা হয়েছিল, যদিও উচ্চতম ন্যায়ালয়ে এই আবেদন খারিজ করেছে। উক্ত আবেদনত কেজরিওয়ালে স্বাস্থ্যজনিত কিছু কারণ দোহাই দি জামিন মেয়াদ বৃদ্ধির বাবে আবেদন করেছিল। আবেদনত কেজরিওয়ালে লিখিছে যে জেললৈ যোৱাৰ পাছত মোৰ শৰীৰৰ 7 কিলো ওজন হ্ৰাস পাইছে, ইয়া কোনো গম্ভীৰ বেমাৰৰ লক্ষণো হ'ব পাৰে, ইয়াৰ উচিত চিকিৎসাৰ বাবে মোক আৰু 7 দিনৰ প্ৰয়োজন হ'ব। পৰৱৰ্তী খবৰ, ধ্যানত বহি এবাৰ প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিৰ্বাচন আয়োগক অনুমতি নিদিবলৈ আহ্বান কংগ্ৰেছৰ। জনা আছো এটা গুরুত্বপূর্ণ খবর, কেন 1 জুনত অনুষ্ঠিত হবলগিয়া সপ্তম তথা অন্তিম পর্যায়ের ভোট গ্রহণের প্রচার পর্ব 30 মে'র সন্ধ্যা অন্ত পড়িব। 30 মে'র নির্বাচনী প্রচার অন্ত পড়ার পাছতেই প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে 1 জুনের সন্ধ্যা পর্যন্ত কন্যাকুমারীর বিবেকানন্দ রকত ধ্যানত বহিব বলে প্রকাশ করার পাছতে এতিয়া তামিলনাড়ুর কংগ্রেসে ইয়ার বিরোধিতা করেছে। কেবল বিরোধিতাই নহয়, এই বিষয়টুক নির্বাচনী আয়োগ পত্র লিখার লগতে প্রয়োজন সাপেক্ষে ন্যায়ালয়ের কাক চপারও হুঙ্কার দিছে। তেওঁলোকৰ অভিযোগ, নির্বাচনী প্রচার পর্ব অন্ত পড়ার পাছতো সংবাদ মাধ্যমত চর্চা থাকি জনসাধারণের মাজত প্রভাব পেলাবলে মোদিয়ে এই পরিকল্পনা হাতত লৈছে। উল্লেখযোগ্য যে 4 জুনত ঘোষণা হব 18 লোকসভা নির্বাচনের ফলাফল। এই ফলাফল এবার কি হব তার পূর্বানুমান প্রায় কঠিন হয়ে পড়েছে। এনে পরিপ্রেক্ষিতত সপ্তম তথা অন্তিম পর্যায়ের ভোট গ্রহণও গুরুত্বপূর্ণ হিসাবে বিবেচিত হয়ে পড়েছে। যেহেতু 1 জুনত অনুষ্ঠিত হবলগিয়া ভোট গ্রহণ প্রক্রিয়া প্রচার 30 মে'র সন্ধিয়া শেষ হব, সেয়ে ইয়ারে ধ্যানত বহি মোদিয়ে পরোক্ষভাবে নির্বাচনী প্রচারের কৌশল রচনা করেছে বলে দাবি করেছে তামিলনাড়ু প্রদেশ কংগ্রেসে।